ফ'ৰটাক ব্লাউজটো আজি আপোনালোকক যিটো একদম চিম্পুল ব্লাউজ হয় কটৰি নথকা ব্লাউজটো লগতে আমি পাইপিং নিদিওঁ গলত মানে পাইপিং নিদিয়াকৈ কেনেকৈ আমি ভাল ফিনিচিং কৰিব পাৰোঁ সেইটো দেখুৱাম কাৰণ যিহেতুকে আগতে পাইপিং লগোৱা দিছোঁ বা আপোনাৰ হাত লগোৱাটো দিছোঁ গতিকে মই চুটি হাতৰ দিয়া নাছিলোঁ আৰু পাইপিং নলগোৱাকৈ দিয়া নাছিলোঁ গতিকে ভাবিলোঁ এইটো ব্লাউজত মই সেই দুটা বস্তুয়ে শিকাই দিওঁ আৰু চিম্পুল যিটো ধৰি লওক অকণমান বয়সস্থ মানুহখিনিয়ে ব্ৰাক নিদিয়ে কটৰি নিদিয়ে বা সৰু ল'ৰা ছোৱালীয়ে নিদিয়ে তেতিয়াহ'লে আপোনালোকে এই পদ্ধতিৰে চিলাব পাৰিব ইয়াৰ কিন্তু দুটা ডিজাইন আছে এইটো ডিজাইনো দিব পাৰে আৰু আনটোও মই দিম বাৰু কেতিয়াবালে বা বুজাই হ'লেও থাৰ্টি টু চাইজতে আপোনালোকক দেখুৱাম মই ইমান ভাল কাপোৰত নলওঁ ইয়াতে চিলাম তাৰমানে যদি আপোনালোকে লাইনিংটো লগাই এইটো পাৰি পেলাই লাইনিংটো কাটি ল'ব বা যদি প্ৰথমতে লাইনিংটো কাটে মানে ইনাৰটো যদি কাটে মেইন পিচটোত পাৰি পেলাই কাটিব বাকী জোখমাহ একেই হয় দীঘলটো আমাৰ ফ্ৰণ্ট চাইডটো আপোনাৰ ষোল্ল বেক চাইডটো পোন্ধৰ এইয়া পোন্ধৰ আৰু ষোল্ল এইবোৰ একেই হয় যিহেতু থাৰ্টি টু চিলাম মই আঠ চাৰি গুণ বত্ৰিছ আপোনালোকে যি চাইজ লয় সেইমতে যদি থাৰ্টি টু লয় আঠ চাৰিগুণ বত্ৰিছ যদি থাৰ্টি ফ'ৰত চিলায় চাৰে আঠ ল'ব লাগে আৰু যদি থাৰ্টি ছিক্সত চিলায় তেতিয়াহ'লে ন ল'ব লাগে ন চাৰিগুণ চাৰেত্ৰিছ আৰু যদি আপোনালোকে তাতকৈও থাৰ্টি এইট চাইজত চিলাই চাৰে ন ল'ব লাগে দুই ইঞ্চি দুই ইঞ্চি ল'ব চাৰে ন চাৰে দহ চাৰে এঘাৰ হব থাৰ্টি হ'লে ন ল'ব লাগে দুই ইঞ্চি বঢ়ালে এঘাৰ হব যিহেতুকে মই থাৰ্টি টু চিলাম আঠ ল'ব লাগে আঠ চাৰি গুণ বত্ৰিশ দুই ইঞ্চি বঢ়ালে আঠ ন দহ হব গতিকে এয়া দহ দিণ্ডিল এইখিনি ধুনীয়াকৈ ফাষ্ট কৰি আমি উলিয়াই লম ফৰটাকটো মই দিয়া নাছিলোঁ কাৰণ আজিকালি মানে সেইটো ইমান নচলে কাৰণে হয়ো কেতিয়াবা সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত লাগে বাৰু আৰু প্ৰিন্সেছ কাপটো দিলে বেছি ভাল লাগে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এইখিনি আমাৰ থাৰ্টি টু চাইজটো এনেকৈ ল'ব লৈ পেলাই ইয়াতে আমি কাটি লম মই জখটো পুনৰ দেখুৱাই দিম এয়া আমাৰ জিৰ' থাৰ্টি টু চাইজৰ হয় এইটো গতিকে চাব বাকীখিনি মই দেখুৱাই দিছো আঠ লব লাগে এতিয়া আমি দ লৈছো যিহেতুকে আঠ চাৰি গুণ বত্ৰিশ দুই এলে দহ হল আঠ ন দহ আৰু ইয়াৰে আমাৰ ফ্ৰণ্ট চাইডটো হৈছে ষোল্ল আৰু বেক চাইডটো পোন্ধৰ এয়া পোন্ধৰ আৰু ষোল্ল বাকীখিনি জোখমাখ কৰিম প্ৰায় একেই হয় কিন্তু এইটো আমি চুটি হাতৰ কৰিম ইয়াতে আমি হাত নলগাওঁ এইটো বাকীখিনি জোখমাখ একেই হয় ইয়াৰ পৰা আঢ়ৈ দুই আৰু আধা বেছি নলব বেছি ল'লে কিন্তু জোখটো নিমিলা হ'ব আৰু এইখিনি তিনি এইখিনি চব লবিলাক এনেকৈ আস্তানি লব তেতিয়া আৰু খেলি মেলি নহয় আৰু এইটো আপোনালোকে যি ডিজাইন দিয়ে প্ৰথমতে মই ৰাৱনীয়ে দিছো বাৰু এনেকৈ খালি বস্তুখিনি আকৌ পাৰফেক্ট কৰি ৰাখিব আৰু এইটো আধা ইঞ্চি এই আধা ইঞ্চিটো বহুত জৰুৰী এনেকৈ নাভাবিব যে আধা ইঞ্চিটো নিদিওঁৱে নেকি এই আধা ইঞ্চিটো নিদিলে বাহুটোৰ পৰা নামি আহে ব্লাউজটো এইটো আধা ইঞ্চি আমি চিলাওঁতেও বেকাকৈ চিলাব লাগে চিধাকৈ চিলালে নামি অহা সমস্যাটো দেখা দিয়ে আৰু ইয়াৰ পৰা তিনি এনেকৈ তিনিত চিন দিব ইয়াৰে ডিচটেঞ্চটো এক তিনিৰ পৰা এনেকৈ একলৈ হাতখন যাব এইটো এক আৰু এইখিনি তিনি তিনিৰ পৰা এনেকৈ এইখিনি এক ডিষ্টেঞ্চত যাব আৰু ইয়াৰ পৰা এক এই একটো ল'ব লাগিব নহ'লে ব্লাউজটো চিধা যেন দেখা হয় গোটেই এক এক নহয় একৰ পৰা এনেকৈ বেঁকাকে যাব লাগে এতিয়া আমি কাটি দিম যিহেতু এইটো আমাৰ ফ'ৰ্টাক ব্লাউজ ইয়াতে আমি কোনো ধৰণৰ হেৰি কৰিব নোৱাৰোঁ কটৰি নালাগে মানে কটৰীটো নালাগে ড্ৰাকৰ ডিজাইনৰ কোনো প্ৰয়োজন নাই ইয়াতে আমি ডাইৰেক্ট চিলালে হ'লে একেবাৰে সহজ হয় সৰু ল'ৰা ছোৱালীৰ বিহু নাচৰ বাবে যদি ব্লাউজ লাগে এই পদ্ধতিৰে চিলাব পাৰে আৰু বয়সস্থ মানুহখিনিয়ে এইটো ব্লাউজ পিন্ধে খুব কম চলে তথাপিও এনেকৈ হৈ গ'ল তাৰপিছত এতিয়া আমি বেক চাইডটো উলিয়াই ল'ম এইটো বেক চাইড যিহেতুকে বেক চাইডটো আমি অকণ কাটিব কাটিব লাগিব পিঠিখন এয়া নহ'লে উঠা উঠা যেন হৈ থাকিব পিঠিখন আমি অকণমান কাটি দিম যোনে যিমানখিনি দিয়ে সেই অনুপাতে যিমানখিনি কটা পিন্ধে এনেকৈ কাটিব মই একেবাৰে সাধাৰণভাৱে ব্লাউজটো চিলাইয়ো দেখুৱাম এয়া হৈ গ'ল পিঠিখন চিলাওঁতে এইখিনি ঠিক হৈ যাব আৰু যদি অকণমান বহলকৈ লাগে বহলকৈ দিব ডিজাইনবোৰ নিজে দিব পৰা যায় চিম্পুল ব্লাউজটো পাৰফেক্ট হ'ল এয়া হৈ গ'ল ৰাউণ্ডটো ধুনীয়াকৈ এতিয়া ফ্ৰণ্টৰ কামখিনি মই বুজাই দিছোঁ চাব ইয়াতে আমাৰ কোনো ধৰণৰ আমি ইয়াতে টেম্প্লেটৰ প্ৰয়োজন নাই বা কোনো ধৰণৰ আমাৰ সেই নালাগে ন অকটৰিটো নালাগে গতিকে ইয়াত আমি কি কৰিম সেইটো দেখুৱাই দিওঁ এই মানে ফৰ্টাক ব্লাউজটোৰ দুটা ডিজাইন আছে আমি যিটো বাৰ যে লওঁ ইয়াৰ পৰা বাৰ যে লওঁ এই বাৰটো লৈ পেলাইও এটা ফ'ৰটাক ডিজাইন বনাব পাৰি বাৰটো লৈ এইখিনি আমি উলিয়াই লৈ বাকীখিনি আমি কটৰি নকৰাকৈ ইয়াতে টেম্প্লেট চাৰিটা আমি দিলেও হৈ যায় কিন্তু যিহেতুকে এইটো আমি সেইটো ডিজাইনত নিশিকাওঁ মই গতিকে এইটো মই আপোনালোকক এনেকৈয়ে দেখুৱাম ডিষ্টেঞ্চটোৰ কথা যদি মই ক'ব যাওঁ ইয়াৰ পৰা আপোনালোকে থাৰ্টি টু ব্লাউজটোত চাৰি ইঞ্চি বাকীকেইটাত অলপ বেলেগ বেলেগ হ'ব আন্দাজমতে আপোনালোকে সোমাজেৰে দিব তেনেকৈ জাপি লৈ সো মাজেৰে এটা আপোনালোকে টেম্প্লেট এনেকে দিব দুয়োটা চাইডত হ'ব লাগিব যিহেতুকে টেম্প্লেটটো আধা ইঞ্চি লৈ পেলাই আমি মাৰিব লাগিব এনেকে আধা ইঞ্চি লৈ মাৰিব লাগিব এটা আৰু এটা আমি চাৰিটা টেম্প্লেট যিহেতুকে আমি দিম গতিকে চাৰিওটা টেম্প্লেটৰ এটা কথা আছে আৰু প্ৰথমৰ খিনি চাব এইখিনি আপোনালোকে অকণমান দকৈ দিব কাৰণ যিটো যিহেতু তোমাৰ ফ্ৰণ্ট ফ্ৰণ্টটো ইয়াতে মিলাই পেলাই কাটি ল'ব লাগিব ফ্ৰণ্ট চাইডৰ ইয়াতে মানে একদম সাধাৰণ হয় এই ব্লাউজটোত একো সেইয়ে নাই তথাপিও মই দিছো বাৰু এইটো ফ্ৰণ্ট চাইড আমাৰ সমাজেৰে কাটি ল'ব যিহেতুকে আমাৰ দুটা ভাগত হ'ব ইয়াতে আমাৰ বাটৰ কোনো কথাটো নাইয়ে গতিকে এয়া ফৰটাকৈ আমি দিব লাগিব ইয়াতে মোৰ আছে ধুনীয়াকৈ আঁকি থোৱা আছে এইয়া আঁকি থোৱাই আছে ইয়াতে মই যদি ফটোখন যদি লাগে দি দিম আপোনালোকক যদি ল'ব বিচাৰে ইয়াতে আঁকি থোৱাটো আপোনালোকে চালে খুব সুন্দৰকৈ বুজি পাব তাৰমানে সেইকাৰণে মই আঁকি দিছোঁ এই ফৰটাকটোত যিহেতু প্ৰত্যেকটো চাইজ বেলেগ বেলেগ হয় মাথো আপোনালোকে টেম্প্লেট কেইটা আধা ইঞ্চিকৈ দিব এনেকৈ লৈ আধা ইঞ্চি জোখত টেমপ্লেটকেইটা দিব আৰু ইফালৰ টেমপ্লেটটো আপোনালোকে এনেকৈ আধা ইঞ্চি জোখত দিব ইফালৰ টেমপ্লেটটো আপোনালোকে আধা ইঞ্চি জোখত দিব আৰু এইটো টেমপ্লেট লাগিব এইটো ফ্ৰণ্ট চাইডৰ এইটো টেমপ্লেটটো খুব জৰুৰী আমাৰ এই টেমপ্লেটটো লাগিব এইখিনিয়ে হয় একেবাৰে সহজ হয় কোনো ধৰণৰ মানে কথা নাই এই টেমলেটটো দিব সু মাজেৰে সু মাজেৰে তাৰমানে এনেকৈ ইয়াতে কোনো ধৰণৰ হিচাপৰ কথা আহি নপৰে সু মাজেৰে এইটো একদম চিধাকে সো মাজেৰে এটা টেম্প্লেট দিব এনেকৈ আৰু ইয়াৰেও একদম মাজেৰে এটা টেম্প্লেট দিব ইয়াৰেও মাজেৰে দিব আৰু এইটো মাজেৰে দিব একেবাৰে সো মাজেৰে সো মাজেৰে গোটেইকেইটা টেম্প্লেট বলকচোন মেচিনলৈকে যাওঁ এইখিনিয়ে কাম আৰু এই ফ'ৰ্ডাকটোৰ একেবাৰে ইজি হয় যদি লাইনিংটো লগাই লয় তেতিয়াহ'লে আগতে আপোনালোকে লাইনিংটো লগাই ল'ব লগাই পেলাই টেম্প্লেটকেইটা কাম কৰিব লাগিব মেচিনলৈ গ'লে মই বুজাই দি আছোঁ আৰু ইয়াতে আমি হাত যিহেতু নলগাওঁ চুটি হাতৰ হ'ব এইটো ব্লাউজ